এয়া চিলি ফ্লেক্স ৰেডি হৈ গ'ল। আপোনালোকে পিজ্জাত খাই যিহত মানে যেনেদৰে ভাল পায় তেনেদৰে খাব পাৰে লৈ পেলাই। থেংক ইউ ফৰ ৱাচিং। যদি মোৰ ভিডিঅ'সমূহ চাই ভাল লাগে আপোনালোকৰ তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলটো। আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে প্লিজ ফ'ল' মাই পেজ। থেংক ইউ এভৰিৱান। আজি মই দেখুৱাম চিলি ফ্লেক্স ঘৰত কেনেদৰে বনাব পাৰি। বজাৰৰ পৰা কিনি আনাতকৈ ঘৰত বনালে বেছি হাইজিন হয় আৰু জ্বলাও বেছি হৈছে। এয়া বজাৰৰ পৰা মই জ্বলা কিনি আনিছিলোঁ, পকা জ্বলা। এয়া শুকাই ল'লোঁ। এতিয়া বনাম চিলি ফ্লেক্স। আহকচোন চাওঁ কেনেদৰে বনাম। বজাৰৰ পৰা জ্বলাকেইটা কিনি আনি ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। এনেদৰে অলপ বেছি হ'ল, খৰিখন মাৰি লৈছোঁ। এয়া দেখিছে চিলি ফ্লেক্স ৰেডি। চিলি ফ্লেক্স ৰেডি দেখিছে কিমানবোৰ চিলি ফ্লেক্স। এয়া চিলি ফ্লেক্স ৰেডি হৈ গ'ল। আপোনালোকে পিজ্জাত খাই যিহত মানে যেনেদৰে ভাল পায় তেনেদৰে খাব পাৰে লৈ পেলাই। থেংক ইউ ফৰ ৱাচিং। যদি মোৰ ভিডিঅ'সমূহ চাই ভাল লাগে আপোনালোকৰ তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলটো। আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে প্লিজ ফ'ল' মাই পেজ। থেংক ইউ ভেৰি মাছ।